বিপিন অ মহন্ত, এই ক'ৰ পৰা আহিলি? পথাৰলৈ গৈছিলোঁ, মানে এই সৰিয়হৰ বাবে কঠীয়াতলি দুডৰা উলিয়াই থৈ আহিলোঁ। তুমি একা? এই মোৰ ল'ৰা দুইটাই গুৱাহাটীত চাকৰি পালে নহয়, এই তাৰে ডাঙৰটো আহি আছে আজি, তাকে আগবঢ়াই আনোগে। এই তুমি ব'লা, মই অকণমান আগবাঢ়ি দিওঁ। লোকৰ ল'ৰাই চাকৰি পালেই এতিয়া 30-40 হাজাৰ টকাৰ দৰমহা পাই ঘৰত খাই থাকিব, আৰু মোৰ এই ঘৰ গুণাকেইটা বাপেকৰ ঘটনাত খাইছে আৰু ৰাতি হলেই নাটক ভাওনা কৰিছে। শুনিছনে? এই বোলো, শুনিছনে? কি হল? খাবলৈ কিবা এটা দে। খাবলৈ ভাত বনাইহে আছো, ৰব। কি, এতিয়ালৈকে খাবলৈ একোৱেই নাই? হেৰ, মই মানুহটো 5 বজাতে যোৱা, হে? তহঁতৰ কিহৰ চিন্তা? ঘৰত খাইছ বইছ আছ, মোৰ কাৰণে চিন্তা কৰিবলৈ তহঁতৰ সময় আছে জানো? ঘৰৰ কামবোৰ যাদু কৰি দিছিলো হৈ আছে চাগে। এনে ঘৰৰ কাম কেইটা কৰিছ? হেৰ, বস্তু গোটাই দিয়াৰ পাছত দেখোন সময়মতে খাবলৈকে নাপাওঁ। এনে বস্তু কেইটা গোটাই দিছে একেবাৰে, সদায় মুখৰ আগত এঠাল এঠাল দিয়া যেন পাইছে নেকি? পিতেৰো যিকেইটা তুলিছ, এটাৰে সন্ধ্যা লাগিল মাত্ৰ গাঁৱে গাঁৱে নাটক ভাওনা কৰি ফুৰিব, আৰু এটা তাৰ পাছে পাছে টিকিল ঘিলে ঘূৰি ফুৰিব। হেৰ, লোকৰ ল'ৰাই চাকৰি পালে গুৱাহাটীত থাকে, আৰু আমাৰ কেইটাই মোৰ নাক কাণ গুৰিতে কাটিছে। আপুনি অনবৰতে ল'ৰাকেইটাক বলকি নাথাকিব দেই। ৰাতিপুৱাৰ পৰা গধূলিলৈকে খালি ওচৰ চুবুৰীয়া শুনাই শুনাই ল'ৰাকেইটাক বলকিয়াই থাকে, বলকিয়াই থাকে। ঐ, তই ভিতৰলৈ যা, বলকিব নালাগে। নবলকিবলগীয়া একো কাম কৰা নাই নহয়, ৰাতিপুৱাৰ পৰা গধূলিলৈকে মোক শান্তিয়েই নিদিয়ে। এই পুতেৰহঁতক শ্ব'কেছত ভৰাই থগৈ। হে, এনে চাকৰিয়াল কেইটা, তাইৰ কথা শুন। নিজেহে যেন একেবাৰে বৰ অফিচাৰটো ওলাইছে। হেৰি, চাহ দিছো, আহক। ল, হাতত ধৰি খুৱাই দে, ৰাতি বৰ কষ্ট কৰি আহিছে নহয়। অ মইনা, গৰম পাইছা? মাৰক কোৱা ঠাণ্ডা কৰি দিয়া। লোকৰ ল'ৰাই চাকৰি কৰি 30-40 হাজাৰ টকাৰ দৰমহা পাইছে, আৰু আমাৰবিলাকে আৰামতে বহিছে খাইছে আৰু কিডাল কৰিব, হা? এনেকেই থাক আৰু জীৱনটো। ও, আজি কোনটো অফিচত চাকৰি? মন হীৰা দৈ, চাকেল নহয় টিলিঙা, ডেকা নহয় পিলিঙা, লেঙিয়া ঐ পেঙিয়া, বৰগীত জিকিৰ নাগাবা। মন হীৰা দৈ, চাকেল নহয় টিলিঙা। ঐলা, আজিতো জকাই চুকৰ নাটক আছে নহয়, কেইটা পাছ? 8টা বজাৰ পৰা হ'ব চাগে। কি হ'ল, মন চন মাৰি খঙত আছ যে? আকৌ চাগে বাপেৰে পাতনি মেলিলে ন? এই নক'বি আৰু, সদায় সদায় মাথাই বেয়া হৈ যায়। এই এইবোৰ বাদ দে, এটা কথা শুন, আমি 3টাই মিলি এই ব্ৰইলাৰ ফাৰ্ম এখনকে খোলোৱা। ক'ত? আৰে
তহঁতৰ বেৰণীৰ পাছফালৰ মাটিখন দে, তাতে মজা হ'ব। আৰু দেউতাক দেউতাক কোনে ক'ব? আৰে বাপেৰে গম নোপোৱাকৈ আকৌ তোৰ বাপেৰক কোৱা মানে মই ওলমি দিয়াই ভাল। অ' ছাৰ উঠিলে? কেই বজাত আছে চাকৰি? কিনো ওচৰ চুবুৰীয়া মানুহৰ আগত সদায় কৈ থাক, লাজৰ কথা এটা আছে নহয়। আহা মোৰ সোণামুৱা কেইটাই লাজো পায় নেকি? ঐ লাজ পোৱা হ'লে এনেকৈ ঘৰত শুই বহি নাথাক, ককায়েৰেতো নাটক ভাওনা কৰি জীৱনটো পাৰ কৰি দিব। চাকৰি কৰ বুলিলেই চাকৰি নাপায় নহয়। তহঁতিহে নাপাওঁ, লোকৰ ল'ৰাই 30-40 হাজাৰ টকাৰ দৰমহা পাই আছে চাকৰি কৰি। কথাবোৰ বুজি নাপাওঁ কিয়? ইমান অশান্তি, মই কিন্তু ঘৰ এৰি গুচি যাম। যা যা যা, এই ঘৰত থাকিনো কিডাল ফালিছ? হা, ঘৰ এৰি গুচি যায়। ঐ মই যাওঁ। যাওঁনি? যা যা। ঠিক আছে গৈ থাক, ৰাতি নাটক চাবলৈ আহিবি। অঁ যাম দে। যাম যা। ৰিংকু, অঁ ৰিংকু, চাহ খাহি আহ। ৰিংকু, অঁ ৰিংকু, ৰিংকু তই ক'ত যাৱ কাপোৰ কানি বান্ধি? ঘৰ এৰি যাওঁ। কি হ'ল তোৰ, তই কিয় এইবোৰ কৰিছ? নোৱাৰো আৰু মা, ইমান অশান্তিত থাকিব নোৱাৰো। ৰিংকু এইবোৰ ক'ব নাপায় নহয়, তই দেখোন জানই বাপেৰ তেনেকুৱাই। অ নাই নাই, নহ'ব মা, দাদা ইমান ধৈৰ্য ধৰি থাকিব পাৰে কিন্তু কিন্তু মই নোৱাৰো। ৰিংকু, অ ৰিংকু, শুনছো ৰিংকু, অ ৰিংকু, শুনছো ৰিংকু, নাযাবি অ ৰিংকু, মই তোক কাপোৰ কৰিছো, নাযাবি অ ৰিংকু। নাজানো ক'ত যাওঁ, মুঠতে ঘৰ এৰি যাওঁ। নোৱাৰো, ইমান অশান্তিত থাকিব নোৱাৰো, তই পাৰিছ থাক। কিন্তু কোনো কিন্তু নাই, মই যাওঁ। দুমুঠি খাবলৈ নাপালে গম পাব চাকৰিৰ কিমান প্ৰয়োজন, বুজিছ? ঘৰ এৰি যায় চাকৰি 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 কিবা শাক পাচলি নেকি, যতে মন যায় ততে পাব। ঐ পিংকু, হা, তই কিন্তু আজি নাটক মজা কৰিলি, ইমোশ্যনেল মানে একেবাৰে তই হিলাই দিছ আজি আৰু পুৰা। কিয় পিংকু, মনে মনে আছ যে? নাই অ, মনটো একদম ভাল নহয়। আহা বল, মনটো যদি ভাল হ'বলৈ মন আছে আজি অলপ খাই দিবি। আহ, এই নেচাওঁ নেকি? মই নেখাওঁ। এই একো নাই, আমি খাওঁ ন, টেনচন পেনচন চব এক ছেকেণ্ডত লৈ যাওঁ। লাগিছে ৰ ৰ, আৰু অকণ দিছোঁ ৰ। এ নালাগে অ, চাটনা ল, চাটনা ল। এহ এইটো খাই লওঁ ৰ। আৰে লাহে লাহে খা। এই আজি নাটক কৰি মজা লাগিল জান, নাটকতো ইমোশ্যনেল
মোৰ জীৱনতো ইম'চনেল, দুইটা ইম'চনেল লগ লাগি নাটক ফালি দিলোঁ আজি। শুন যদু, তই নহয়, এই মই ইয়াত ভাই, ইয়াত তই ইয়াত এইফালে, ঐ মোক শুনিছ ন, ঐ শুন যদু, ক ভাই, আৰু তই শুন, মোৰ বহুত দুখ বুজ নাই, ঘৰ চোৱা অশান্তি কৰাই জাৰ নাই তহঁতি, কি অশান্তি, অ তহঁতেও কেনেকৈ জানিবি, মই কৈছোঁ শুন, মোৰ ভাইটো ঘৰ এৰি গুচি গ'ল, চলা মোৰ সদায় দুখ, আৰু এই দুখটোৱে মোক খাই মাৰিছে অ, খাই মাৰিছে এইটো দুখে মোক, বেবি একো নাই দুখ ভাল হ'ব, খা খাই দে খাই দে, এই বল এতিয়া ঘৰ যাওঁ বল, বুজ নাই গৈ থাকোঁ বল, এইটো বটলটো লৈ লওঁ, লৈছোঁ বটলটো লৈ ল'বি যে, অঁ বাইদেউ মই পইচা কাইলৈ দি আছোঁ দেই, চেণ্ডেলটো থাকি আহিছিল লৈ আহিছোঁ দেই, দুভাগ নিশা ঘৰ সোমাবহি কামৰ নামত নাটক ভাওনা কৰি থাকোঁতেই যায়, তহঁতি তেজ খাইছ মোৰ, হেৰ ভাত গালটো মাৰিছই, মোৰ তেজ কিয় খাইছ কচোন, হেৰি সৰু ল'ৰাটো ঘৰৰ পৰা ওলাই যোৱা আজি বহুত দিনেই হ'ল, এতিয়া আপুনি বলকি বলকি এই ডাঙৰ ল'ৰাটোকো ঘৰৰ পৰা উলিয়াব বিচাৰিছে নেকি, মই পঠিয়াইছো ঘৰৰ পৰা, মই পঠিয়াইছো, যা য'ত মৰে মৰক গৈ, ঐ এনেও সিহঁতি মোক চহকী নকৰে, আপোনাক কথা কৈ লাভ নাই, অ লাভ ক'ৰ পৰা হ'ব, পুতেক কেইটা গাত মাখি নপৰাকে তুলিছ নহয়, এয়া মোক দিছ নে কুকুৰক দিছ, খালে খাব নাখালে নাই, সদায় অশান্তিত থাকিব নোৱাৰি, আৰু বিয়া হোৱাৰ দিন ধৰিবৰ পৰা কেৱল অশান্তি আৰু অশান্তি, হয়নে, এই সোপা তহঁতিয়েই মাৰ, অ পিংকু ৰচোন ৰ, তোক কথা এটা সোধো, এই তহঁতৰ ঘৰখননো কিহৰ ইমান বলকনীয়, তই গম পাৱ নে নাপাৱ, তহঁতৰ ঘৰখনক লৈ যে গোটেই গাঁওখনতে বুবু বাবা হৈছে, তই পিছে মন কৰিছনে, তাৰ আকৌ খঙেই উঠিলে, যা যা পাবি পিছত, কি হ'ল ইমান মোচনত আছ যে, কিডাল হ'ব আৰু ঘৰ চাগে একেবোৰ কাহিনী, নকবি আৰু, শুন আজি অলপ খাই বৈ গৈ ঘৰত খংটো উজাৰি দিবি, নহ'লেতো খং নাযাব, অ যদিও ঠিকেই কৈছো, তো নহ'লেনো তোৰ ক'ত খংটো কমিব, তেতিয়াহ'লে অলপ যোগাৰ কৰি আহোঁগৈ, হয় নেকি, বল বল চাইকেল বল, চাইকেল ল' চাইকেল ল', ঐ মা, মা, ঐ মা, দৰজা খোল, ঐ মা দৰজা খোল, ঐ মা দৰজা খোল, এই দৰজাখন খোল মা, ও
ইমান দেরিলৈকে তোর রং ঘূৰোঁতে পিংকু তোর সদায় অহা দেরি হয় যে নকবি আও মা পিংকু আজিকালি সদায় এইবোৰ তই সেও বাদ দে বিপিন কইলটা কত বাপের খুলে পিংকু হাত মুখকিটা ধুই ভাত খাই ল ভাত বাঢ়ি থৈছোঁ মই ভাত নাখাওঁ মই পাগল নহয় মই পাগল নহয় নহয় মই পাগল পাগল নহয় মই পাগল নহয় দাদা আমার রিঙ্কুক দেখিছিলে নাকি নাই এই পিংকু এই পিংকু শুনচোন কালি মাহৰ বছৰেকীয়া আছিল নহয় অ' মা মা অ' মা বিপিন কি হ'ল আজিকালি বৰ তই জুলুকা মাৰি মাৰি থাক মহন্ত মোৰ কাৰণে এই ঘৰখন শেষ হৈ গ'ল শেষ হৈ গ'ল সৰুটো ওলাই গ'ল আজিলৈকে খবৰেই নাই আৰু ডাঙৰটোৰ মগজ বেয়া পাগলৰ দৰে দিন ৰাতি ঘূৰি ফুৰে কেতিয়াবা কেতিয়াবা মহন্ত সি ঘৰলৈও নাই আৰু মাকজনী এই অশান্তিতেই এই সংসাৰ ত্যাগ কৰি গুচি গ'ল চা বিপিন চাকৰি কৰিলেই ডাঙৰ মানুহ নহয় যিয়ে কাম নকৰক কিয় ডাঙৰ সৰু যিকোনো এটা কাম কষ্ট কৰি কৰি নিজৰ ভৰিৰ ওপৰত থিয় হ'ব পৰাজনহে মানুহ চা মাক দেউতাকৰ ওচৰত পইচা থাকক বা নাথাকক সন্তানৰ ভাল ইচ্ছাখিনিৰ ওপৰত মাক দেউতাকৰ যদি অলপ সাহস থাকে তেনেহ'লে সন্তানৰ সপোনত কেতিয়াও মাৰ নপৰে অশান্তিত কেৱল ধ্বংসহে দেখা পায় চাহ মৰম আৰু সাহসত শান্তি আৰু জীৱন দেখা পায় আজি মোৰ ল'ৰাই চাকৰি কৰে গুৱাহাটীত থাকে কিন্তু মই এতিয়া বৰ অকলশৰীয়া অ' মোৰ কাৰণে মোৰ সন্তানৰ ওচৰতো সময়ৰ অভাৱ তাকেইতো মোৰো বহুত
দেউতা রিঙ্কু দেউতা পিঙ্কু রিঙ্কু আহিছে ভাইটি ভাইটি দাদা ভাইটি কত গেছিলে তো ইমান দাদা মই চাকরি পালো জান চাকরি পালো মই এই মানুহটোৱে এই মানুহটোৱে অশান্তি কৰি কৰি মাক মাৰি পেলালে ভাইটি সেইকাৰণে মই নাটক ভাওনা চব এৰি দিলো কি মা শেষ কৰি পেলালে ভাইটি শেষ কৰি পেলালে তই নাচাবি ভাইটি এইটো বৰ বেয়া মানুহ বৰ বেয়া মানুহ বৰ বেয়া মানুহ ভাইটি পাৰ যদি তহঁতে ক্ষমা কৰি দে মই তহঁতক বহুত অশান্তি দিলো ছাৰ ৰিংকু তোৰ মাৰ বেমাৰ হৈছিল ঢুকুৱাও আজি এবছৰ মানেই হ'ল পিংকুৰ মগজুটো অলপ বেয়া হৈছে ইমানখিনি হ'ল যেতিয়াই দাদা বল মোৰ লগত বল বল অ' ভাইটি এই মানুহটোক লগত নিদিবি দে এই মানুহটো বেয়া ৰিংকু এই বয়সত বাপে জানো অকলশৰে থাকিব পাৰিব ৰিংকু পাৰ যদি মোক ক্ষমা কৰি দে দেউতা ৰিংকু দেউতা ৰিংকু দেউতাৰ তই লগতে লৈ যা ভাইটি এই মানুহটোক লগত নিদিবি ভাইটি এইটো বেয়া মানুহ বল আমি যাওঁ আহ দাদা বল আহ দেউতা খুড়া আহিছোঁ অঁ যা